আজি দেউতাই লৈ আহিছিলে সৰু সৰু মাছ কেইটামান তাকে বোলে আগদিনাখন আনি থোৱা ভোলকেইটাৰ লগতে বনা আৰু এইকেইটা হৈছিলে জহা ভোল বনালে কিবা জহা জহা গোন্ধায় এয়া মাছকেইটা ভালকৈ ধুই লৈছোঁ ধুই তাক ভালকৈ নিমখ হালধি দি অলপ ফ্ৰাই কৰি ল'ব লাগিব সাধাৰণতে মই মাছ খাই বেয়া পাওঁ কিন্তু এই সৰু সৰু মাছকেইটা খাই ইমান বেয়া নাপাওঁ ভালেই পাওঁ তাকে বনাবৰ কাৰণে চব যোগাৰ কৰি লৈছোঁ এইফালে ভোল আলু মাছ চব যোগাৰ কৰি লৈছোঁ আৰু এইফালে তেলতে দি পিনে মাছকেইটা ভালকৈ ভাজি লৈছোঁ এই মাছটো ভাজিবৰ কাৰণে অকণমান তেল সৰহকৈ লাগে আৰু হেতা এখন দি পিনে লৰাইলে মাছখিনি ভাগি যোৱা চান্স থাকে সেইকাৰণে মই মাৰিডাল দি এটা এটাকৈ লৰাই ল'লোঁ এনেকৈ কৰিলে মাছটোহে ভাগি নাযায় এনেকৈ এটা এটা হৈ থাকি যায় আৰু মোৰ মাছ ভজাও হৈ গৈছে মাছখিনি বেছিকৈ ভাজিব নালাগে কিয়নো মই ভোলৰ চব্জিত দিম সেইকাৰণে মাছখিনি বেছিকৈ ভজা নাই আধাই ফ্ৰাই কৰি লৈছোঁ আৰু এইফালে মাছখিনি ভাজি হোৱাৰ লগে লগে অলপ তেলত পাঁচফোৰণ দি পিঁয়াজ দিছোঁ আৰু পিঁয়াজখিনিও অলপ ৰঙা হোৱালৈকে ভাজি ল'ব লাগিব তাৰ কেঁচা ভাৱটো যাব লাগিব আৰু পিঁয়াজখিনি ভাজি হোৱাৰ লগে লগে তাত আমি কাটি থোৱা ভোল আলুখিনি দি দিছোঁ এই চব্জিখন বনাই থকা অৱস্থাতে মোৰ লগত এটা ঘটনা ঘটিছিলে কি হৈছিলে কৈছোঁ বাৰু আপোনালোকক যেতিয়া মই মাছখিনি বনাই আছিলোঁ তাৰ পৰা তেল আহি মোৰ হাতখনত পৰিছিলে আৰু বহুত বেয়াকৈ ঢৌ উঠি গৈছিলে বহুত বেয়াকৈ জ্বলি গৈছিলে কথাটো হ'ল কি এতিয়া যেতিয়া দুখ পাওঁ নহয় এই অকণমান দুখ পাইছোঁ বুলি থৈ দিওঁ সেইটো ইগন'ৰ কৰি ৰাখি দিওঁ কিন্তু আগতে যেতিয়া দুখ পাইছিলোঁ যেতিয়া সৰুতে দুখ পাইছিলোঁ অকণমানেই দুখ পাওঁ লাগিলে চিঞৰ বাখৰ লগাই গোটেই ঘৰ তোলফাৰ লগাইছিলোঁ আৰু আজিকালি একদম নৰ্মেলি থাকিবলগীয়া হৈ গ'ল কাৰণ চব কথা বুজিব লাগে ন আজি মই কথাটো কোৱাৰ এটাই উদ্দেশ্য ছোৱালী হোৱাটো ইমান সহজ নহয় এজনী ছোৱালীয়ে বহুতখিনি কম্প্ৰমাইজ কৰিবলগীয়া হয় ছেক্ৰিফাইচ কৰিবলগীয়া হয় আৰু বহুত কিবা কিবি এজনী ছোৱালীয়ে বেলেগৰ সুখৰ কাৰণে নিজৰ ভাল লগা বেয়া লগা দুখ সুখ সকলোবিলাক ত্যাগ কৰিবলগীয়া হৈ যায় কিন্তু তাৰ পিছতো সেই এজনী ছোৱালীয়ে তাই ইমানখিনি যে ত্যাগ কৰিছে তথাপিতো সেই ছোৱালীজনীয়ে চবৰ পৰা কথা শুনিবলগীয়া হয় নহয় জানো সময়ৰ লগে লগে সকলোবিলাক পৰিৱৰ্তন হৈ যায় কিন্তু তাৰ মাজতো এটা কথা জীৱনটো আমি এবাৰেই পাওঁ সেইকাৰণে জীৱনটোক ভালদৰে উপভোগ কৰিব লাগে নহয় জানো এইফালে কথা কৈ থাকোঁতে মোৰো ভোলৰ লগত বনোৱা সৰু মাছৰ চব্জিখন ৰেডি হৈ গ'ল